মহানগৰীত বৰ্তমান দেখিবলৈ পোৱা গৈছে বতাহ বৰষুণ। বৰ্তমান মুকলধাৰ বৰষুণত বুৰিছে গুৱাহাটী মহানগৰীৰ ভিন্ন প্ৰান্তত। গুৱাহাটী মহানগৰীৰ ভিন্ন প্ৰান্তত বিশেষকৈ জি এছ ৰোডত বৰ্তমান মুকলধাৰ বৰষুণ দেখিবলৈ পোৱা গৈছে। এই মুহূৰ্তত আমি আপোনালোকৰ বাবে লৈ আহিছোঁ এই বিশেষ খবৰটো। আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই যেনেদৰে কৈছিল, ঠিক তেনেদৰে ৰাজ্যৰ এতিয়া ভিন্ন প্ৰান্তত ধুমুহা বৰষুণ দেখিবলৈ পোৱা গৈছে। গুৱাহাটী মহানগৰীটো প্ৰচণ্ড বৰষুণ। বতৰ বিজ্ঞান কেন্দ্ৰৰ আগজাননীৰ পিছতেই এতিয়া গুৱাহাটী মহানগৰীত বৰষুণ দেখিবলৈ পোৱা গৈছে। ঠায়ে ঠায়ে শিলাবৃষ্টি আৰু মেঘৰ গাজনি শুনিবলৈ পোৱা গৈছে। এই মুহূৰ্তত আমি আপোনালোকক জনাই আছোঁ ব্যাহত হৈছে বিদ্যুৎ যোগান ব্যৱস্থা। গুৱাহাটী মহানগৰীৰ ভিন্ন প্ৰান্তত বিদ্যুৎ যোগান ব্যৱস্থা ব্যাহত হৈছে প্ৰচণ্ড ধুমুহা বৰষুণত। হাহাকাৰময় অৱস্থা ৰাজ্যৰ ভিন্ন প্ৰান্তত। বিগত কিছুদিন ধৰি হোৱা নেৰানেপেৰা বৰষুণৰ বাবে বৃদ্ধি পাইছে ব্ৰহ্মপুত্ৰৰ জলস্তৰ। ব্ৰহ্মপুত্ৰত বন্ধ কৰি দিয়া হৈছে গুৱাহাটী উত্তৰ গুৱাহাটী সংযোগী ফেৰী সেৱা। আমি আপোনালোকক জনাই আছোঁ ৰাজ্যৰ লগতে মহানগৰীতো প্ৰচণ্ড ধুমুহা বৰষুণ দেখিবলৈ পোৱা গৈছে। বতৰ বিজ্ঞান কেন্দ্ৰই যেনেদৰে আগজাননী প্ৰদান কৰিছিল সেই আগজাননীৰ দৰেই এতিয়া আহিছে বতাহ বৰষুণ। বতৰ বিজ্ঞান কেন্দ্ৰই কৈছিল যে অহা 2 তাৰিখলৈকে বতাহ বৰষুণ যিকোনো মুহূৰ্ততে বজ্ৰপাত হ'ব পাৰে। ব্যাহত হৈছে বিদ্যুৎ যোগান গুৱাহাটী মহানগৰীৰ ভিন্ন প্ৰান্তত, বিশেষকৈ খ্ৰীষ্টান বস্তিত এতিয়া বতাহ বৰষুণ দেখিবলৈ পোৱা গৈছে। প্ৰচণ্ড ধুমুহা বৰষুণ দেখিবলৈ পোৱা গৈছে ৰাজ্যৰ বিভিন্ন প্ৰান্তত। বিগত কিছুদিন ধৰি হোৱা নেৰানেপেৰা বৰষুণৰ ফলতেই ৰাজ্যৰ প্ৰতিটো নদীৰ জলস্তৰ এতিয়া বৃদ্ধি পাইছে। গুৱাহাটী মহানগৰীত বৰ্তমান ধাৰাসাৰ বৰষুণ আৰু ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধি পোৱাৰ বাবে এতিয়া ফেৰী সেৱা বন্ধ কৰি দিয়া হৈছে বুলি জানিব পৰা গৈছে। আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই যি কৈছিল, আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই কৈছিল 28, 29, 30, 1 তাৰিখ আৰু 2 তাৰিখে ধুমুহা বৰষুণ আহিব বুলি। আৰু ঠিক তেনেদৰে আহিছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই কৈছিল যে 28 তাৰিখে সন্ধিয়াৰ সময়ত বিজুলী ঢেৰেকনিৰ সৈতে বৰষুণ আহিব। ঠিক একেটা সময়ত 29 তাৰিখৰ কথা কোৱাও হৈছিল, 29 তাৰিখে শিলাবৃষ্টি হোৱাৰ কথা কোৱা হৈছে। ঠিক একেদৰে 30 তাৰিখেও শিলাবৃষ্টি হ'ব বুলি আগজাননী প্ৰদান কৰিছে। 1 তাৰিখ আৰু 2 তাৰিখে শিলাবৃষ্টি হ'ব, বজ্ৰপাত হ'ব বুলি উল্লেখ কৰা হৈছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ দ্বাৰা। আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই যেনেদৰে কৈছে ঠিক তেনেদৰে এতিয়া দেখিবলৈ পোৱা গৈছে ঠায়ে ঠায়ে শিলাবৃষ্টি, মেঘৰ গাজনি, ব্যাহত হৈছে বিদ্যুৎ যোগান। আমি আপোনালোকক জনাই আছোঁ ৰাজ্যৰ ভিন্ন প্ৰান্তত এতিয়া দেখিবলৈ পোৱা গৈছে ধুমুহা বৰষুণ। গুৱাহাটী মহানগৰীত এতিয়া ধুমুহা বৰষুণ দেখিবলৈ পোৱা গৈছে। গুৱাহাটী মহানগৰীত এতিয়া চাৰিওফালে বতৰৰ ভয়ংকৰ ৰূপ দেখিবলৈ পোৱা গৈছে। আপুনি গুৱাহাটী মহানগৰীত যদি বাস কৰি আছে তেতিয়াহ'লে আপুনি জনাওক আপোনাৰ অঞ্চলত বৰষুণ হৈছেনে নাই। আমি ৰাজ্যৰ ভিন্ন প্ৰান্তৰ জনতাক প্ৰশ্ন সুধিছোঁ যে আপোনাৰ অঞ্চলত বৰষুণ হৈছেনে নাই, আপুনি আমাক জনাওক। ৰাজ্যৰ ভিন্ন প্ৰান্তত এতিয়া দেখিবলৈ পোৱা গৈছে ধুমুহা বৰষুণ। গুৱাহাটী মহানগৰীৰ খ্ৰীষ্টান বস্তিত বৰ্তমান মুকলধাৰ বৰষুণ। কোৱা হৈছে যে এই মুকলধাৰ বৰষুণ এনেদৰে যদি হৈ থাকে তেতিয়াহ'লে ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ আৰু বৃদ্ধি পাব, আৰু ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ বৃদ্ধি পালে অনাগত দিনত অসমৰ জনতাৰ বাবে কি সংকট আহিব পাৰে সেই কথা আমি নকলেও অন্ততঃ আপুনি ভালদৰে জানে। আমি আপোনালোকক জনাই আছোঁ গুৱাহাটী মহানগৰীত এতিয়া মুকলধাৰ বৰষুণ। আমি একেটা প্ৰশ্ন আপোনাক সুধিছোঁ যে আপোনাৰ অঞ্চলত বৰষুণ হৈছে নেকি, আপুনি জনাওক। আকাশ নাথে প্ৰথমটো কমেণ্ট লিখিছে, তেওঁ কৈছে তেজপুৰত হোৱা নাই। ঠিক একেটা সময়ত জেহেৰুলে লিখিছে যে নগাঁৱত দি আছে। আমি গুৱাহাটী মহানগৰীৰ খবৰ আপোনালোকক জনাই আছোঁ। এইবাৰ আমি ৰাইজৰ পৰা জানিব বিচাৰিছোঁ যে আপোনাৰ অঞ্চলত বৰষুণ হৈছে নেকি। জেহেৰুলে কৈছে যে নগাঁৱত বৰষুণ হৈছে। শ্বাহজাহানে কৈছে দৰং জিলাত হোৱা নাই। মন্টু কলিতাই লিখিছে গুৱাহাটীত ক'ত ধুমুহা ভাই, আমি কৈছোঁ গুৱাহাটী মহানগৰীত মুকলধাৰ বৰষুণৰ কথা, গুৱাহাটী মহানগৰীত বতাহৰ কথা কৈছোঁ। বতাহ আৰু ধুমুহা, শিলাবৃষ্টি আৰু বৰষুণৰ মাজত যথেষ্ট পাৰ্থক্য আছে। মই ভাবোঁ সেই কথাটো হয়তো মন্টু কলিতাই ভালদৰে উপলব্ধি কৰিব পাৰিছে। ৰফিকুল ইছলাম ধুবুৰীত নাই দিয়া। দিব্যজ্যোতি নাথে লিখিছে নাই হোৱা নাই। মৈৰাবাৰীৰ কথা লিখিছে দিলৱাৰ হুছেইনে, নলবাৰীত এজাক বৰষুণ লাগে। গোলাঘাটত নাই হোৱা বুলি লিখিছে অনিন্দিতাই। লখিমপুৰৰ কথা লিখিছে, যোৰহাটৰ কথা লিখিছে আফজল উদ্দিনে লিখিছে হাতীগাঁৱত বৰষুণ হোৱা নাই। নগাঁৱৰ বতৰ ডাৱৰীয়া বুলি অংকুৰে লিখিছে, তিনিচুকীয়াত বৰষুণ হোৱা নাই বুলি এজনে লিখিছে। ছবিনে লিখিছে তেওঁলোকৰ তাতে এতিয়াও ৰ'দ দি আছে বুলি। নিৰঞ্জনে লিখিছে গুৱাহাটীত দবাল পিঠা বৰষুণ দি আছে বুলি। আমি আপোনালোকক জনাই আছোঁ যে গুৱাহাটী মহানগৰীৰ ভিন্ন প্ৰান্তত এতিয়া
ধাৰাষাৰ বৰষুণ দেখিবলৈ পোৱা গৈছে। গুৱাহাটী মহানগৰীৰ ভিন্ন প্ৰান্তত এতিয়া ধাৰাষাৰ বৰষুণ আৰু গুৱাহাটী মহানগৰীৰ বিশেষকৈ খ্ৰীষ্টান বস্তি অঞ্চলত এতিয়া মুকলধাৰ বৰষুণ দেখিবলৈ পোৱা গৈছে। গুৱাহাটী মহানগৰীত মুকলধাৰ বৰষুণৰ খবৰ আমি আপোনালোকক জনাই আছোঁ। গুৱাহাটী মহানগৰীৰ খ্ৰীষ্টান বস্তি অঞ্চলত বৰ্তমান মুকলধাৰ বৰষুণ। আপুনি যদি গুৱাহাটী মহানগৰীত বাস কৰে, পুনৰ কৈছোঁ, আপুনি যদি গুৱাহাটী মহানগৰীত বাস কৰে, তেতিয়াহ'লে আপুনি বাস কৰা অঞ্চলটোত বৰষুণ দিছেনে নাই এই মুহূৰ্তত আপুনি জনাওক। আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ ৱেবছাইটত যদি আপুনি ভালদৰে চেক কৰে, যদি আপুনি আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ ৱেবছাইটটো চায়, তেতিয়াহ'লে দেখিব আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই 28, 29, 30, 1 তাৰিখ আৰু 2 তাৰিখ, মে'ৰ 1 তাৰিখ আৰু 2 তাৰিখ আৰু বাকী 28, 29, 30 এপ্ৰিলৰ বাবে আগজাননী প্ৰদান কৰিছে। তেওঁলোকে কৈছে, আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই কৈছে যে যিকোনো মুহূৰ্ততে বৰষুণ আহিব পাৰে, যিকোনো মুহূৰ্তত ধুমুহা আহিব পাৰে, তেওঁলোকে কৈছিল বজ্ৰপাত আহিব পাৰে। আৰু গুৱাহাটী মহানগৰীৰ খ্ৰীষ্টান বস্তি অঞ্চলত বৰ্তমান য'ত টাইমেইটৰ মুখ্য কাৰ্যালয় অৱস্থিত, সেই ঠাইত মুকলধাৰ বৰষুণ দেখিবলৈ পোৱা গৈছে। মুকলধাৰ বৰষুণ গুৱাহাটী মহানগৰীৰ খ্ৰীষ্টান বস্তি অঞ্চলত দেখিবলৈ পোৱা গৈছে। আৰু শেহতীয়াভাৱে দেখিবলৈ পোৱা গৈছে যে ৰাজ্যৰ ভিন্ন প্ৰান্তত এই বহাগ মাহত অহা বৰষুণৰ বাবেই বিভিন্ন প্ৰান্তত হোৱা বৰষুণ, এয়া লাগিলে আপাৰ আছামেই হওক, সেয়া লাগিলে লোৱাৰ আছামেই হওক, বা সেয়া লাগিলে অৰুণাচলৰ ভিন্ন অঞ্চলতেই হওক, ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ লাহে লাহে বৃদ্ধি পাইছে। আপুনি যদি ব্ৰহ্মপুত্ৰৰ ছবিসমূহ এইকেইটা দিনত দেখিছে, আপুনি নিশ্চয় জানে যে ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ বৃদ্ধি পোৱাৰ বাবে ফেৰী সেৱা বন্ধ কৰি দিয়া হৈছিল। গুৱাহাটী আৰু উত্তৰ গুৱাহাটী সংযোগী যি ফেৰী সেৱা, যি ৰাতিপুৱাৰ পৰা ৰাতিৰে চলে, সেই ফেৰী সেৱা বন্ধ কৰি দিয়া হৈছে ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ বৃদ্ধি হোৱাৰ বাবে। আমি আপোনালোকক জনাই আছোঁ গুৱাহাটী মহানগৰীৰ ভিন্ন প্ৰান্তত বৰ্তমান বতাহ বৰষুণ দেখিবলৈ পোৱা গৈছে। পুনৰ কৈছোঁ, বতাহ বৰষুণ, ধুমুহা আৰু বতাহৰ মাজত পাৰ্থক্য আছে, বতাহ বৰষুণ দেখিবলৈ পোৱা গৈছে। আৰু গুৱাহাটী মহানগৰীৰ ভিন্ন প্ৰান্তত যিহেতু বৰষুণ দিয়ে, আৰু বৰ্তমান যিহেতু টাইমেইটৰ মুখ্য কাৰ্যালয় খ্ৰীষ্টান বস্তি, আৰু খ্ৰীষ্টান বস্তি অঞ্চলত বৰ্তমান মুকলধাৰ বৰষুণ দেখিবলৈ পোৱা গৈছে। Oh!